সুমি বিশালৰ যে গোচৰ আছিলে ডিব্ৰুগড় সদৰ থানাত পঞ্জীয়নভুক্ত আৰু সেই গোচৰৰ তদন্তৰ বাবে যি হস্তান্তৰ প্ৰক্ৰিয়া আছিলে চি বি আইৰ হাতলৈ এই যি গোচৰ প্ৰক্ৰিয়া আচলতে যোৱাৰ যি প্ৰক্ৰিয়া আছিলে সেয়া ইতিমধ্যে সমাপন হৈছে বুলিয়েই ক'ব লাগিব আৰু সেইবাবেই ডিব্ৰুগড়ত এতিয়া চি আই ডিৰ দলে ক্ষমা কৰিব চি বি আই দলে আচলতে তদন্ত আৰম্ভ কৰিছে ডিব্ৰুগড়ত আজি সদৰ থানাত দুজনকৈ তিনিজনকৈ চি বি আইৰ বিষয়া আহি উপস্থিত হয় আৰু উপস্থিত হৈ তন্নতন্নকৈ কেছ ডায়েৰীৰ পৰা আদি কৰি বিভিন্ন যিসমূহ নথি পত্ৰ আছে সেই নথি পত্ৰসমূহ তেওঁলোকে চোৱা চিতা কৰিছে নিৰীক্ষণ কৰিছে আৰু নিৰীক্ষণ কৰাৰ পাছতে হয়তো দলটোৱে পৰৱৰ্তী পৰ্যায়ত সুমি বিশালক আৰু অম্লানক কাৰাগাৰত কাৰাবন্দী হৈ থকা অম্লানক সোধা পোছাৰ প্ৰক্ৰিয়াও আৰম্ভ কৰিব পাৰে আৰু ডিব্ৰুগড়ত পূৰ্বৰে শনিবাৰৰ পৰা দুজন চি বি আইৰ বিষয়া উপস্থিত আছিলে আৰু তাৰ পাছত আজি তিনিজনকৈ আচলতে বিষয়া ডিব্ৰুগড় সদৰ থানাত আহি উপস্থিত হয় উপস্থিত হোৱাৰ পাছতে তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে প্ৰথমতে মই দেখুৱাই ল'ম সুমি বিশালৰ কেইবাখনো বিলাসী বাহন আচলতে এই ডিব্ৰুগড় সদৰ থানাত এতিয়াও আছে আৰু এই বাহনসমূহ যিসমূহ বাহন আচলতে আৰক্ষীয়ে জব্দ কৰিছিলে প্ৰাৰম্ভিক তদন্ত প্ৰক্ৰিয়াত সেই বাহনসমূহ তেওঁলোকে তদাৰক কৰিছে কেছ ডায়েৰীৰ কথা তেওঁলোকে আলোচনা কৰিছে আৰু গোটেই বিষয়বোৰসমূহ নিজে আওতাত লৈছে আৰু তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে ক'ব লাগিব যে সুমি বিশালৰ যি গোচৰ আছিলে সেই গোচৰৰ ক্ষেত্ৰত ডিব্ৰুগড়ৰ সংবাদ প্ৰতিষ্ঠান বিভিন্ন সাংবাদিকে বিভিন্ন সময়ত বা বাতৰি সংগ্ৰহ কৰি আছিলে আমাৰ লগত এগৰাকী জ্যেষ্ঠ সাংবাদিক আছে আমি কথা পাতিম সুমি বিশালৰ যি গোচৰ আছিলে গোচৰ প্ৰক্ৰিয়াও এতিয়া চি বি আইৰ হাতত গৈছে আজি চি বি আই দল আহিছে আৰু কি তথ্য আপুনি লাভ কৰিছে চি বি আই যোৱা শনিবাৰৰ পৰা ইয়াত আছে দুজনীয়া দল ডিব্ৰুগড়ত আছিলে আৰু তাৰপিছতে তিনিজন আৰু তেওঁলোকক যোগ দিছে গতিকে এতিয়া পাঁচজনীয়া দলে তদন্ত আৰম্ভ কৰিছে তেওঁলোকে যিহেতু বিভিন্ন নথি পত্ৰসমূহ আমি জানিব পৰা মতে চমজি লৈছে দৰাচলতে তেওঁলোকে প্ৰথমে বিশাল ফুকন চুমি বৰাৰ বিৰুদ্ধে যি গোচৰ 352 নম্বৰ যিটো ডিব্ৰুগড় থানাৰ গোচৰ সেই গোচৰটোৰ নথি পত্ৰ কেছ ডায়েৰী আৰু যি জব্দনামা ইত্যাদি তেওঁলোকে চমজি লৈছে ইয়াৰ পিছতে তেওঁলোকে ৰঞ্জিত কাকৰীৰ ট্ৰেডিং এফেক্ট নামৰ কোম্পানীটোৰ বিৰুদ্ধে যিসমূহ নথি পত্ৰ আছে তেওঁলোকে চমজি ল'ব তাৰপিছতে তেওঁলোকে নিজৰ তদন্তৰ প্ৰক্ৰিয়াটো তেওঁলোকে আগবঢ়াই নিব তদন্ত প্ৰক্ৰিয়াত আৰু কি কি বিষয় হয়তো সাঙুৰ খোৱাৰ সম্ভাৱনা আছে যিহেতু চি বি আই যথেষ্ট সক্ৰিয়তাৰে এইসমূহ কাম সমাপন কৰিব হয় তেওঁলোকে যিহেতু প্ৰথম অৱস্থাত গোটেই গোচৰটো তেওঁলোকে বুজি লৈছে যিহেতু যিসকল তদন্তকাৰী বিষয়া আছে তেওঁলোকৰ পৰা গোটেই গোচৰ সম্পৰ্কে বিভিন্ন তথ্যসমূহ তেওঁলোকে আহৰণ কৰিছে তাৰপিছতে তেওঁলোকে হয়তো পৰৱৰ্তী সময়ত এইসকল যিসকল অভিযুক্ত আছে জেলত কাৰোবাৰ ইতিমধ্যে আছে তেওঁলোকক সোধপোছৰ বাবে জেৰা চলাবৰ বাবে হয়তো তেওঁলোকে ন্যায়ালয়ৰ পৰা অনুমতি বিচাৰিব পাৰে হয় নহ'লে তেওঁলোকে হয়তো চি বি আইৰ যিটো আদালত গুৱাহাটীত আছে তেওঁলোকৰ নিজৰ আদালতলৈ হস্তান্তৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰে ইতিমধ্যে আমি জানিব পাৰিছোঁ যে চি বি আই এটা নতুনকৈ গোচৰ ৰুজু কৰিছে এই অনলাইন ট্ৰেডিঙৰ সম্পৰ্কত আৰু তেওঁলোকে বিশাল ফুকন চুমি বৰাৰ বিৰুদ্ধেই হওক বা ৰঞ্জিত কাকতিৰ বিৰুদ্ধেই হওক তেওঁলোকে নতুনকৈ গোচৰ তেওঁলোকে ৰুজু কৰিছে নিজাববীয়াকৈ আৰু সেই গোচৰৰ অধীনতে তেওঁলোকে তদন্ত প্ৰক্ৰিয়াটো আগবঢ়াই নিব পাৰিব নিব বুলি আমি জানিব পাৰিছোঁ পৰৱৰ্তী পৰ্যায়ত হয়তো গুৱাহাটীলৈও চুমি বৰা হস্তান্তৰ কৰিব পাৰে তেওঁলোকক নিব পাৰে তেওঁলোকক যিহেতু সোধপোছ তেওঁলোকে নিশ্চয় নিশ্চিতভাৱে কৰিব এইটো কথা নিশ্চিত কিন্তু তেওঁলোকে সোধপোছৰ গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতে কৰে অথবা তেওঁলোকে নিজৰ যিটো আদালতত নি তাত হাজিৰ কৰে তাৰপিছতে নিজৰ জিম্মাত বিচাৰি কৰে সেই কথা পৰৱৰ্তী সময়ত জানিব পৰা যাব হয় এইগৰাকী আছিলে জ্যেষ্ঠ এগৰাকী সাংবাদিক আৰু আমি এইখিনি সময়ত উল্লেখ কৰিম যে চি বি আই নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰিছে ডিব্ৰুগড় সদৰ থানাৰ যিটো গোচৰ আছিলে সেই তদন্ত প্ৰক্ৰিয়াৰ পৰৱৰ্তী পৰ্যায়ত আচলতে তদন্ত চলাই নিবৰ কাৰণে বাবে চি বি আই আচলতে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে আৰু এই গোচৰ প্ৰক্ৰিয়াৰে তেওঁলোকে আগবাঢ়িব পৰৱৰ্তী তদন্ত প্ৰক্ৰিয়াত উল্লেখ কৰিম যে বিশালক প্ৰথমতে ডিব্ৰুগড়ৰ যি প্ৰভাঞ্জলি এপাৰ্টমেণ্ট আছে তাৰ পৰা বিশালক প্ৰথমতে আটক কৰা হৈছিলে তাৰ পৰৱৰ্তী দিনকেইটাত গ্ৰেপ্তাৰ কৰা হৈছিলে এই গ্ৰেপ্তাৰ প্ৰক্ৰিয়াত তদন্ত চলি থকাৰ সময়তে ডিব্ৰুগড় আৰক্ষীয়ে এটা এছ আই টি দলো গঠন কৰি দিয়া হৈছিলে ডিব্ৰুগড় আৰক্ষীৰ কেইবাগৰাকী শীৰ্ষ বিষয়াক লগত লৈ আৰু সেই এছ আই টিৰ পাছতে এছ আই টি গঠনৰ পাছতে আচলতে এই গোটেই প্ৰক্ৰিয়াটো আৰু অধিক তদন্ত ক্ষিপ্ৰতাৰে আগবাঢ়িছিলে আৰু একে সময়তে বিশালক জেৰা কৰাৰ সময়তে সুমি বৰাৰ নাম আৰক্ষীয়ে আচলতে লাভ কৰিছিলে গোটেই বিষয়বোৰ চালি জাৰি চাওঁতে আৰু তাৰপাছতে সুমি বৰাক আৰক্ষীয়ে বিচাৰি আছিলে সন্ধান চলাইছিলে আৰু সন্ধান চলোৱাৰ পাছত সুমি বৰা তাৰ্কিক সুমিৰ যি স্বামী তাৰ্কিক আৰু অম্লান তিনিও আচলতে সুমি আৰু বিশেষকৈ তাৰ্কিকে তেওঁলোকে ডিব্ৰুগড় সদৰ থানাত নিজে হাজিৰ হৈ দিছিলে সদৰ থানাত আৰক্ষীৰ ওচৰত আচলতে হাজিৰ হৈ দিছিলে তাৰ পাছতে আচলতে অম্লান দুদিন পূৰ্বে অম্লানকো আচলতে বিহাৰৰ কোনোবা এটা অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিলে তেনেদৰে আচলতে এই তদন্ত প্ৰক্ৰিয়া আৰু অধিক ক্ষিপ্ৰতৰ হৈছিলে আৰু ক্ষিপ্ৰতৰ হৈ এইদৰে প্ৰক্ৰিয়াবোৰ আগবাঢ়ি গৈ আছে ডিব্ৰুগড়ৰ আদালত আচলতে ডিব্ৰুগড়ৰ যি
আদালতত এইসকল যিসকল অভিযুক্ত আসলে তেওঁলোকক হাজির করা হয়েছিল, হাজির করার পাছতে তিনিবারকৈ সুমি বরা আর বিশালক আসলে ডিব্রুগড় আরক্ষীর নিজের জিম্মাত বিচাৰিছিলে। ডিব্রুগড় আরক্ষীর বরবরুয়া আরক্ষী বরবরুয়া সদর থানা বরবরুয়া থানাতো আসলে একটা গোচর রুজু হয়ে আছে। এই গোচর তদন্তর বাবেও সুমি আর বিশালক আর তার্কিকক আসলে বরবরুয়া থানালে নিয়া হয়েছিল, আরক্ষীর নিজের জিম্মাত বিচার এইদরে আসলে তিনিবারকৈ আসলে ডিব্রুগড়ের সদর থানার লগতে বরবরুয়া থানাত রখা হয়েছিল, সোধা পোছা করা হয়েছিল। তারপরে পুনের কেন্দ্রীয় কারাগার ন্যায়ালয়ের নির্দেশ অনুযায়ী কেন্দ্রীয় কারাগারলৈ পঠিয়া হয়েছিল আর ইয়ার পরবর্তী পর্যায়ত কেবাটাও শুনানি প্রক্রিয়া আদালতত হাজির প্রক্রিয়া আসলে সমাপন হয়েছে। তার মাজতে সিবিআই দল আহি উপস্থিত হয়েছে। উপস্থিত হওয়ার পাছত এটা তদন্ত আর ক্ষিপ্রতারে আগবাড়ি, হয়তো সিবিআই গুয়াহাটিলেও হয়তো সুমি তার্কিকক তদন্তর সোধা পোছার লৈ যাব পাৰে, অন্যথা ডিব্রুগড়ের কেন্দ্রীয় কারাগার বন্দী হয়ে থাকা সুমি তার্কিক আর অম্লানক ইয়াতেও সোধা পোছা করার সম্ভাবনা আছে। পরবর্তী সময়ত আসলে এই তথ্য সমূহ আরো অধিক দৃঢ়ভাবে পোহরলৈ আহিব। সিবিআই দলে তদন্ত প্রক্রিয়া কেনে ধরনের আগবাড়িছে বা কেনে ধরনের আগবাড়িছে পরবর্তী প্রতিবেদন লৈ পুনের নিউজ এইটিনের দর্শকসকলের ওসরলৈ আহিম। এই সময় ডিব্রুগড় সদর থানার পৰা বিগ ব্রেকিং যে সিবিআই একটা দল আহিছে আর দলটোৱে তদন্ত আরম্ভ করেছে সুমি বিশাল আর এই যে গোচর আসলে অনলাইন ট্রেডিংর। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ।